নমস্কাৰ স্বাগতম এয়া হৈছে দ্ৰুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল অনলাইন ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত ডিব্ৰুগড়ত চিবিআইৰ অভিযান বিশাল ফুকনৰ পাৰ্চেলিয়াৰ কাৰ্যালয়ত অভিযান চিবিআইৰ দলৰ বিশাল জিংকি মিলি ৰাজীৱপুৰৰ মালিকাধীন পাৰ্চেলিয়া ডিব্ৰুগড়ৰ কৃষ্ণা গোদাবৰী এপাৰ্টমেণ্টত থকা 704 নম্বৰ ফ্লেটত থকা পাৰ্চেলিয়াৰ কাৰ্যালয়ত এই অভিযান চলাই ছঘণ্টা ধৰি অভিযান চলাই চিবিআইৰ দলটোৱে বহু আপত্তিজনক নথি পত্ৰ আৰু সামগ্ৰী জব্দ কৰে চিবিআইয়ে গুৱাহাটীৰ চিবিআইৰ বিশেষ ন্যায়াধীশৰ আদালতত ট্ৰেডিং কেলেংকাৰীৰ বিচাৰ আদালতত 8 অভিযুক্তক হাজিৰ চিবিআইৰ চুমি বৰা বিশাল ফুকন তাৰ্কিক বৰাসহ 8 অভিযুক্তক আদালতত হাজিৰ সোমবাৰে পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব 8 অভিযুক্তক ডিব্ৰুগড় কাৰাগাৰৰ পৰা গুৱাহাটীলৈ অনা হৈছিল অভিযুক্তসকলক আদালতত হাজিৰ কৰোৱা হ'ল ট্ৰেডিং কেলেংকাৰীৰ অন্যতম অভিযুক্ত অম্লান বৰা ৰঞ্জিত কাকতি অভিজিৎ চন্দ্ৰ শুভনজ্যোতি কুৰ্মী আৰু চন্দন নাথক সামগ্ৰীৰ নিৰ্বাচনী হিংসাক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া প্ৰকাশ বিজেপি কৰ্মী বিপুল শইকীয়াক কংগ্ৰেছী গুণ্ডাই হত্যা কৰা বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিপুল শইকীয়াৰ হত্যাকাৰীয়ে উচিত শাস্তি পাব বুলি কৈ বিজেপি কৰ্মীজনৰ ত্যাগ অথলে নাযায় বুলি মন্তব্য মুখ্যমন্ত্ৰী মৰিগাঁও আৰক্ষীৰ জালত মৰিগাঁও জিলা কাৰাগাৰৰ পৰা পলায়ন কৰা কয়দী শৰীফুদ্দিন নগাঁও বাসস্থানৰ পৰা আৰক্ষীয়ে কৰায়ত্ব কৰে শৰীফুদ্দিনক 11 অক্টোবৰত মৰিগাঁওৰ জেলৰ দেৱাল বগাই পলায়ন কৰাৰ পিছৰে পৰা আত্মগোপন কৰি আছিল কয়দী শৰীফুদ্দিনে শৰীফুদ্দিনৰ ঘৰ লাহৰিঘাট থানাৰ অন্তৰ্গত মাহমাৰী পথাৰত পক্সো গোচৰত গ্ৰেপ্তাৰ হৈ বিগত দুটা বছৰ মৰিগাঁও জিলা কাৰাগাৰত আছিল শৰীফুদ্দিন দিবাপুৰত আত্মগোপন কৰি থকা শৰীফুদ্দিনে যোৱাকালি মৰিগাঁৱলৈ অহাৰ খবৰ লাভ কৰিছিল আৰক্ষীয়ে বৰ্তমানেও পলাতক হৈ আছে অন্য তিনি কয়দী ক্ৰমে তেজপুৰ মিছাবাৰীৰ জিয়াউল ইছলাম মৈৰাবাৰীৰ মফিদুল ইছলাম আৰু লাহৰিঘাটৰ নূৰ ইছলাম পূৰ্বে পানীত পৰি মৃত্যু হৈছিল এটা কয়দীৰ আৰক্ষীৰ জেৰাৰ পিছতহে পোহৰলৈ আহিব জেলৰ পৰা পলায়নৰ সমগ্ৰ ৰহস্য মৰিগাঁৱত শিক্ষকৰ ভয়ংকৰ কাণ্ড বিদ্যালয়ৰ ভিতৰতে শিক্ষকে ড্ৰাগছ সেৱন কৰা দৃশ্য বন্দী হৈছে কেমেৰা লম্পট শিক্ষক হজৰত আলীয়ে বিদ্যালয়ত পাঠদান চলি থকাৰ মাজতে ড্ৰাগছ সেৱন কৰে পশ্চিম কাৰ্বি আংলং জিলাৰ খেৰনীত ভয়ংকৰ পথ দুৰ্ঘটনা বাঁহ কঢ়িওৱা টাটা মোবাইল আৰু মানুহ কঢ়িওৱা এখন বলেৰো পিক আপ বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত আহত হৈছে 6গৰাকী বলেৰো পিক আপ বাহনৰ যাত্ৰী 4গৰাকী সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি নগাঁৱত আই চি আই চি আই বেংকৰ বিষয়াৰ আত্মহনন নগাঁৱৰ শিৱনগৰত সংঘটিত হয় এই চাঞ্চল্যকৰ ঘটনা মৃত লোকজন শিৱসাগৰৰ মাইকেল ভেংৰা যুৱকজনে প্ৰেমজনিত কাৰণত আত্মহননৰ পথ বাছি লোৱা বুলি সন্দেহ কৰিছে সহকৰ্মীসকলে ৰাজ্যত ধাৰাবাহিক বিস্ফোৰণৰ দিনাই প্ৰাক দীপাৱলীৰ আয়োজন এ পি ডি চি এলৰ 30 অক্টোবৰত প্ৰাক দীপাৱলীৰ অনুষ্ঠানত ৰাজ্যৰ এ পি ডি চি এলৰ সকলো কৰ্মচাৰীক বিজুলী ভৱনলৈ আহিবলৈ জাননী জাৰি কৰিছে এ পি ডি চি এলৰ মহাপ্ৰবন্ধকে এ পি ডি চি এলৰ জাননীক লৈ ক্ষোভ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ 30 অক্টোবৰ কলা দিৱসত প্ৰাক দীপাৱলী উদযাপনৰ বিৰোধিতা কৃষক মুক্তিৰ স্মাৰ্ট মিটাৰে গ্ৰাহকক মাধমাৰ সোধোৱাৰ সময়তে বিজুলী ভৱনত প্ৰাক দীপাৱলীৰ কাৰ্যসূচীৰ বিৰোধিতা সংগঠনটোৰ দেওবাৰে এ ডি আৰ ইৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা 5023টা পদৰ বাবে নিযুক্তি পৰীক্ষাত বহিব 13,29,132গৰাকী পৰীক্ষাৰ্থী পুৱা 9 বজাৰ পৰা পুৱা 11:30 বজালৈ প্ৰথমটো পৰীক্ষা দুপৰীয়া 1:30 বজাৰ পৰা বিয়লি 4 বজালৈ দ্বিতীয়টো পৰীক্ষা এ ডি আৰ ইৰ বাবে দেওবাৰে কৰ্তন হ'ব ইণ্টাৰনেট সেৱা পুৱা 8:30 বজাৰ পৰা বিয়লি 4 বজালৈ বন্ধ থাকিব ইণ্টাৰনেট বিয়লি 4 বজাৰ পাছত পুনৰ প্ৰৱৰ্তন হ'ব ইণ্টাৰনেট সেৱা ইণ্টাৰনেট সেৱা কৰ্তনক লৈ ৰাজ্যত প্ৰতিক্ৰিয়া এ ডি আৰ ই পৰীক্ষাৰ বাবে দেওবাৰে বিশেষ ৰেল সেৱা চলাচল কৰিব 5খন বিশেষ ৰেল মৰিয়নীৰ পৰা নাৰেংগীলৈ আলিপুৰদুৱাৰৰ পৰা কামাখ্যালৈ হয়বৰগাঁৱৰ পৰা গুৱাহাটীলৈ কৰিমগঞ্জৰ পৰা শিলচৰলৈ আৰু জামিৰাৰ পৰা শিলচৰলৈ এই ৰেল সেৱা আগবেলা পৰীক্ষা দিয়াসকলে পিছবেলাৰ পৰীক্ষাৰ বাবে পৰীক্ষাগৃহতে থাকিব পাৰিব নিযুক্তি পৰীক্ষাৰ বাবে থাকিব বিশেষ ৰেলৰ সুবিধা পৰীক্ষাৰ্থীসকলে পৰীক্ষা দিবলৈ আহোঁতে এডমিট কাৰ্ড কলমৰ লগতে আনিব লাগিব পৰিচয় পত্ৰ ইতিমধ্যে সকলো পৰীক্ষাৰ্থীয়ে ডাউনলোড কৰিছে পৰীক্ষাৰ এডমিট কাৰ্ড দ্বিতীয় বেলা পৰীক্ষাৰ্থীৰ সংখ্যা 5,11,000 আঢ়ৈঘণ্টীয়া পৰীক্ষাৰ প্ৰশ্নকাকত থাকিব 135টা প্ৰশ্ন এইবাৰো পৰীক্ষাত থাকিব নিগেটিভ মাৰ্ক এইবাৰো পৰীক্ষাৰ্থীৰ তালাচীৰ বাবে নিয়োজিত হ'ব আশাকৰ্মী আৰু অংগনবাদী কৰ্মী আগবেলা পৰীক্ষাত অৱতীৰ্ণ হ'ব 8,27,000 পৰীক্ষাৰ্থী পৰীক্ষাৰ্থীসকলে লগত নিব পাৰিব বুকলেট 28খন জিলাত অনুষ্ঠিত হ'ব পৰীক্ষা শিৱসাগৰ জিলাৰ মুঠ 72টা কেন্দ্ৰত অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা চতুৰ্থ বৰ্গৰ পৰীক্ষাত বহিব মুঠ 48,437গৰাকী পৰীক্ষাৰ্থী ইয়াৰে আগবেলাৰ পৰীক্ষাৰ্থীৰ সংখ্যা 30,388গৰাকী পাছবেলা পৰীক্ষাত বহিব 18,049গৰাকী পৰীক্ষাৰ্থী
মাজুলীত আজিও সম্পূৰ্ণ নহল মিনি সচিবালয়ৰ নিৰ্মাণ নিৰ্মাণ কাৰ্যৰ মাজতে সচিবালয়ৰ দেৱালত মিলিছে ফাট পঞ্চাছ কোটিৰো অধিক টকা ব্যয় ধাৰ্য কৰি 2017 চনৰ পৰা আৰম্ভ হৈছিল নিৰ্মাণ কাৰ্য হাজোৰ কাঁহ পিতল শিল্পৰ বাবে ভাল খবৰ চিডবি নামৰ এটি সংস্থাই আগবঢ়াই নিব হাজোৰ কাঁহ পিতল শিল্পৰ বজাৰ আৰ্থিক মানসিক আৰু বজাৰ দখলৰ লক্ষ্যৰে ওলাই আহিছে চিডবি নামৰ এই সংস্থাটো অসমৰ হাতী দিল্লীৰ মন্দিৰলৈ নিয়াত নিষেধাজ্ঞা জাৰি দিল্লী উচ্চ ন্যায়ালয়ে সাময়িকভাৱে জাৰি কৰিছে নিষেধাজ্ঞা যোৰহাটৰ হাতীজনী স্থানান্তৰৰ বাবে যাৱতীয় প্ৰক্ৰিয়া সম্পন্ন কৰিছিল অসম আৰু দিল্লীৰ বন বিভাগে বিশিষ্ট সাহিত্যিক শশী ফুকনৰ বিয়োগত ৰাজ্যৰ সাহিত্য জগতত শোকৰ ছাঁ ফুকনৰ মৃত্যুত গভীৰ শোক প্ৰকাশ মুখ্যমন্ত্ৰীৰ নৱগ্ৰহ শ্মশানত শেষকৃত্য জনপ্ৰিয় আলোচনী বিস্ময়ৰ প্ৰতিষ্ঠাপক সম্পাদকগৰাকীৰ দেহাৱসানত শোকাহত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ গুণমুগ্ধসকল শশী ফুকনৰ জন্মগাঁও বিশ্বনাথ চাৰিআলিৰ টেঙাবৰীত শোকৰ ছাঁ নগাঁও নিম্ন বুনিয়াদী বিদ্যালয়ত অধ্যয়ন কৰিছিল শশী ফুকনে জীৱনকালত টেঙাবৰীৰ ঘৰলৈ গৈ পৰিয়ালৰ সৈতে বিহু পূজা আদিত ভাগ লৈছিল বিশিষ্ট সাহিত্যিকজনে ফেৰী সেৱা সুচল কৰাৰ বাবে মাজুলীত ব্ৰহ্মপুত্ৰৰ খনন অত্যাধুনিক ড্ৰেজাৰৰ জৰিয়তে নদীপথত খনন প্ৰক্ৰিয়া ৰাস উৎসৱৰ পূৰ্বে মাজুলীৰ ব্ৰহ্মপুত্ৰত সুচল হ'ব জলপথ যাতায়াত বালিচৰৰ বাবে স্তব্ধ কমলাবাৰী নিমাতীঘাট ফেৰী সেৱা 20 অক্টোবৰৰ পৰা বন্ধ হৈ আছে কমলাবাৰী নিমাতী পাৰঘাট বালিচৰৰ বাবে ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ আছে কেইবাখনো ফেৰী উত্তৰ গুৱাহাটীত অব্যাহত চোৰৰ সন্ত্ৰাস তলা ভাঙি শিলখাকুৰ ত্ৰিনয়ন মন্দিৰত প্ৰৱেশ কৰিলে চোৰে অৱশ্যে মন্দিৰৰ পৰা কোনো সামগ্ৰী লুটপাট কৰা নাই চোৰে শুকুৰবাৰেও মধ্যম খণ্ডৰ এঘৰৰ পৰা গৰু চুৰি কৰিছিল গভাইত চোৰে হাইলাকান্দিৰ আলগাপুৰ বজাৰত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত ভস্মীভূত এখন কাপোৰৰ দোকান অগ্নিকাণ্ডত নষ্ট প্ৰায় 20 লাখ টকাৰ সামগ্ৰী ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপক বাহিনীয়ে সম্পূৰ্ণৰূপে নিৰ্বাপন কৰে জুই নুমলীগড়ত ভয়ংকৰ অগ্নিকাণ্ড বিধ্বংসী জুইত জ্বলি ছাই হ'ল দুটা বাসগৃহ ভস্মীভূত কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সম্পত্তিৰ ক্ষয় ক্ষতি শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাত তামোলপুৰৰ বৰভেৰা আৰু শান্তিপুৰত বন্যহস্তীৰ উপদ্ৰৱ খাদ্যৰ সন্ধানত জনাঞ্চলৰ পৰা ওলাই অহা হাতীয়ে ভাঙি তহিলং কৰিলে কেইবাটাও পৰিয়ালৰ ঘৰ বাৰী বন্যহস্তীয়ে খাই তহিলং কৰিছে বিঘাই বিঘাই ভূমিৰ ধাননি নগাঁৱৰ কঠীয়াতলীৰ ৰেংবেগত বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীয়ে ভাঙি লণ্ড বন্ধ কৰিলে এটা পৰিয়ালৰ ঘৰ বন্যহস্তীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিল দুই শিশুসহ এগৰাকী মহিলাৰ কৰ্মসূত্ৰে বহিৰাজ্যলৈ গৈ নিৰুদ্দেশ মেৰাপানীৰ যুৱক নিৰুদ্দিষ্ট যুৱকজন মেৰাপানীৰ ভেলৌগুৰি জয়পুৰ গাঁৱৰ সুনীল বৰা কেৰেলাৰ ছালিম ষ্টেচনৰ পৰা নিখোজ যুৱকজন স্থানীয় কেইজনমান যুৱকৰ সৈতে কেৰেলালৈ গৈছিল সুনীল বৰা শিৱসাগৰত পিঞ্জুৰাবদ্ধ এটা প্ৰকাণ্ড নাহৰ পুতুকী কেইবাখনো গাঁৱত ট্ৰাক চলাই আহিছিল নাহৰ পুতুকীটোৱে নাহৰ পুতুকীটো বন্দী হৈ বন বিভাগে পতা পিঞ্জুৰাত বানমুখ চেতিয়া গাঁও কোৱামৰা ঘণ্ডিকৈ গাঁৱত চলাইছিল ট্ৰাক ধুবুৰীৰ গৌৰীপুৰত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত এজন গৌৰীপুৰৰ বেপৰীপট্টিত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতগতিৰ মালবাহী ট্ৰাকে মহতিয়াই নিলে দুগৰাকী পথযাত্ৰীক গুৰুতৰভাৱে আহত আন এজন হাজোত আৰক্ষীৰ বেহুফালি পলায়নৰ চেষ্টা বাইক চোৰৰ আৰক্ষীৰ বাহনৰ পৰা নৈত জঁপিয়াই পলায়নৰ চেষ্টা দুৰ্ধৰ্ষ বাইক চোৰৰ হাজোৰ এক নম্বৰ ভেলকলত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা ৰামদি আৰক্ষীয়ে এক নম্বৰ ভেলকলত এখন চুৰি এক্টিভা বাহনসহ আটক কৰিছিল দুই গভাইত চোৰক জি এম চি এইচত পুনৰ প্ৰবঞ্চক গ্ৰেপ্তাৰ ধৃত প্ৰবঞ্চকটোৰ নাম নিতুল দাস আয়ুষ্মান কাৰ্ড বনাই দিয়াৰ নামত প্ৰবঞ্চনা আয়ুষ্মান কাৰ্ডৰ নামত ৰোগীৰ আত্মীয়ৰ পৰা ধন লোট ভঙাগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰবঞ্চক নিতুলক মাজুলীত জিলা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ উজনি মাজুলী ৰাজচকৰ কাৰ্যালয় স্থানান্তৰকৰণৰ বিৰোধিতাৰে বিক্ষোভ মাজুলী জিলা ছাত্ৰ সন্থাৰ উজনি মাজুলীবাসীৰ স্বাৰ্থত ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয় বাহাল ৰাখিবলৈ আহ্বান ছাত্ৰ সংগঠনটোৰ গুৱাহাটীৰ নাৰেঙ্গী উচ্চ বিদ্যালয়ৰ চুৰিকাৰ্য চি চি টিভি আৰু দুৱাৰৰ তলা ভাঙি বিদ্যালয়ৰ অফিচৰ কোঠাত প্ৰৱেশ কৰে চোৰে গডৰেজৰ তলা ভাঙি চোৰে লুটি লৈ গ'ল নগদ ধন আৰু বহুমূল্যৱান সামগ্ৰী ঘটনা সন্দৰ্ভত নুনমাতি আৰক্ষী থানাত এজাহাৰ বাক্সাত চোৰাং চিকাৰীৰ নৃশংসতাৰ বলি এটা হাতী হাতীটো হত্যা কৰি চোৰাং চিকাৰীয়ে কাটি নিলে দাঁত কাণ আৰু সুৰ বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ লেব্ৰা শান্তিপুৰত সংঘটিত হৈছে এই ঘটনা মহানগৰীৰ গণেশগুৰিত আম আদমী পাৰ্টীৰ প্ৰতিবাদ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি আৰু স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে ৰাজনৈতিক দলটোৱে বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব প্ৰতিবাদকাৰীসকল
বিহালের বরগাং নদীর কাহরিয়া অঞ্চল লাল পানি বনরে হাতির করুণ মৃত্যু অঞ্চলটো দীর্ঘদিন ধরে চলি আসছিল হাতির উপদ্রব উদ্ধার হওয়া মখনা হাতিটোর মৃত্যুর কারণ এতিয়াও গম পাওয়া হওয়া নাই বন বিভাগে অব্যাহত রাখিছে ঘটনার তদন্ত ছয়গাঁও রাজচক্র বিষয়ার কার্যালয়ের বিলুপ্তির বিরুদ্ধে ধারাবাহিক প্রতিবাদ অব্যাহত ছয়গাঁওর 17 নম্বর রাষ্ট্রীয় ঘাইপথত ছয়গাঁও সুরক্ষা সমিতির উদ্যোগত এই প্রতিবাদী কার্যসূচী প্রতিবাদত অংশগ্রহণ করে প্রাক্তন বিধায়ক কমলাকান্ত কলিতায় মুকলির এবছর নহওঁতে মালিগাঁও উড়ন সেতুত ফাট নিউজ 18ৰ বাতৰি পাছতে ঘটনাস্থলীত উপস্থিত হল বিভাগীয় কর্তৃপক্ষ নবনির্মিত সেতুখনত ফাট মেলার পাছতে আতঙ্কিত পথচারীসকল খোৱাপানীৰ পাছত মহানগৰীত বিদ্যুতৰ অপচয় মহানগৰীৰ ভৱেন্দ্ৰনাথ শইকীয়া পথত দিনৰ ভাগতো জ্বলি থাকিল ষ্ট্ৰীট লাইট গুৱাহাটী পৌৰ নিগম আৰু শক্তি বিভাগৰ দায়িত্বহীনতাত সচেতন ৰাইজৰ ক্ষোভ প্ৰকাশ বিজেপিক মুকলি প্ৰত্যাহ্বান ৰকিবুল হুছেইনৰ আৰ এছ এছক সামগ্ৰীৰ খালপৰা কাণ্ডৰ তদন্তৰ আহ্বান সাংসদজনৰ ঘটনা সন্দৰ্ভত সকলো প্ৰমাণ দিবলৈ সাজু ৰকিবুল হুছেইন মজিবুৰ ৰহমান নামৰ লোকজনৰ ঘৰত নিষিদ্ধ মাংসৰে ভোজ ভাতৰ আয়োজন অভিযোগ ৰকিবুলৰ CPIMLক প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ আহ্বান ভূপেন বৰাৰ কংগ্ৰেছৰ ভোট বিভাজন নোহোৱাৰ স্বাৰ্থত এই আহ্বান প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনৰ 2026ৰ নিৰ্বাচনত CPIMLক সমষ্টিটোৰ প্ৰাৰ্থিত্বটো ভূপেন বৰাৰ CPIMLে প্ৰত্যাহাৰ নকৰে বিহালীৰ প্ৰাৰ্থিত্ব ভূপেন বৰাক বিহালীলৈ নাহিবলৈ আহ্বান বিবেক দাসৰ ক্ষমা খুজিবলৈহে ভূপেন বৰাক বিহালীলৈ আহিবলৈ ক'লে বিবেক দাসে CPIMLক প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ আহ্বানৰ পাছতে ভূপেন বৰাক উভতি ধৰিলে ৰঞ্জিত গগৈয়ে এটা সমষ্টিৰ ক্ষেত্ৰতে মিত্ৰতা ধৰ্ম মানি নচলা কংগ্ৰেছে 126টা সমষ্টিৰ ক্ষেত্ৰত কি কৰিব বুলি প্ৰশ্ন নুৰিণৰ ৰকিবুল হুছেইনক খুৰধাৰ সমালোচনা ভৱেশ কলিতাৰ সামগ্ৰীত ৰকিবুল হুছেইনৰ দাদাগিৰি নচলিব বুলি হুংকাৰ বিজেপিৰ ৰাজ্যিক সভাপতিৰ ৰকিবুল হুছেইনক পৰাজয়ৰ ভয়ে খেদা বুলি মন্তব্য ভৱেশ কলিতাৰ ষ্টাৰ কেম্পেইনাৰৰ তালিকাক লৈ কংগ্ৰেছক সমালোচনা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ষ্টাৰ কেম্পেইনাৰৰ তালিকাৰ পৰাই কংগ্ৰেছৰ উদ্দেশ্য আৰু স্বৰূপ বুজিব পাৰি বুলি কটাক্ষ মন্ত্ৰীজনৰ সামগ্ৰীৰ বিজেপি কৰ্মীৰ মৃত্যুৰ ঘটনাৰ তদন্ত দাবী ৰকিবুল হুছেইনৰ বিজেপি কৰ্মীজনৰ মৃত্যুৰ শোক প্ৰকাশ কংগ্ৰেছ সাংসদজনৰ সাংবাদিকক আক্ৰমণৰ ঘটনাৰো তদন্ত লাগে ৰকিবুল হুছেইনক সামগ্ৰীত বিজেপিৰ জয় দাবী বিধায়ক দিগন্ত কলিতাৰ বিজেপিৰ প্ৰাৰ্থী দীপুৰঞ্জন সৰবাগ ৰাইজে সহযোগ আগবঢ়োৱা বুলি দাবী বিধায়কজনৰ সাংসদ ৰকিবুল হুছেইনকো সমালোচনা কৰে দিগন্ত কলিতাই ৰাজ্যৰ 5 সমষ্টিত তুংগত উপ নিৰ্বাচনৰ প্ৰচাৰ সমস্যাক আওকাণ কৰি পৰস্পৰক সমালোচনাৰে নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ চেষ্টা শাসক বিৰোধীৰ ৰাজনৈতিক নেতাৰ বাকযুদ্ধত গৰম ধলাই বিহালী চামগুৰি বঙাইগাঁও চেদলি সমষ্টিৰ আকাশ বতাহ বিহালীত বিজেপিৰ ৰথি মহাৰথীৰ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ লগতে নিৰ্বাচনী প্ৰচাৰত অংশ লৈছে ৰাজ্যসভাৰ সাংসদ ৰামেশ্বৰ তেলীয়ে সাংসদ কামাখ্যা প্ৰসাদ তাছাৰো অংশগ্ৰহণ আৰু বহুকেইগৰাকী চাহ জনগোষ্ঠীয় নেতাৰ অংশগ্ৰহণ বিৰোধীৰ সমালোচনাৰ প্ৰত্যুত্তৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ তৰুণ গগৈ 1996 চনত মাৰ্ঘেৰিটাৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থী আছিল তেওঁ মাৰ্ঘেৰিটাৰ স্থানীয় প্ৰাৰ্থী নাছিল নেকি বুলি প্ৰশ্ন মন্ত্ৰীজনৰ 13 নৱেম্বৰত 5 সমষ্টিৰ ভোটাৰে নিৰ্ণয় কৰিব 38জন প্ৰাৰ্থীৰ ভাগ্য শুকুৰবাৰে মনোনয়নৰ অন্তিম দিনা 5 সমষ্টিৰ 20গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে 23 নৱেম্বৰত ওলাব ধলাই বিহালী চামগুৰি বঙাইগাঁও চেদলিৰ নিৰ্বাচনী ফলাফল কংগ্ৰেছৰ পৰিয়ালকেন্দ্ৰিক ৰাজনৈতিক সমালোচনা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কংগ্ৰেছৰ বংশবাদ সদায় নচলে বুলি কটাক্ষ মন্ত্ৰীজনৰ চামগুৰিত বিজেপি প্ৰাৰ্থী দীপুৰঞ্জন শৰ্মাৰ বিজয় নিশ্চিত বুলিও ভৱিষ্যৎবাণী মন্ত্ৰীজনৰ বাক্সাত বিজেপিৰ সদস্য ভৰ্তি অভিযান বাক্সাৰ জালাহত অনুষ্ঠিত হয় যোগদান সভা বিজেপিলৈ ৰমেন মদাহী পৰিষদীয় নিৰ্বাচনত প্ৰাৰ্থিত্ব লাভ কৰিব পাৰে ৰমেন মদাহীয়ে ত্ৰিপুৰাৰ গাছিৰাম গাঁৱত গুলীবিদ্ধ কৃষকৰ মৃত্যু মৃত কৃষকজন আদিৰাই ৰেং কৃষি পথাৰত ব্যস্ত থকাৰ সময়তে ভৰিত গুলীবিদ্ধ হৈছিল লোকজন ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰি তদন্ত অব্যাহত আৰক্ষীয়ে মেঘালয়ত পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ত উখল মাখল পৰিৱেশ এন এম চিৰ স্বীকৃতিৰ পাছতে ইউ এছ টি এম অডিটৰিয়ামত বিশেষ কাৰ্যসূচী অনুষ্ঠানত মুখ্যমন্ত্ৰী পি এ চাংমাৰ পুত্ৰ কনৰাড চাংমাৰ লগতে বহুসংখ্যক বিশেষ ব্যক্তি উপস্থিত থাকে 150গৰাকী শিক্ষাৰ্থীয়ে অধ্যয়ন কৰিব পাৰিব চিকিৎসা মহাবিদ্যালয়খনত নৱেম্বৰৰ প্ৰথম সপ্তাহৰ পৰা পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয় হস্পিটেলখনত আৰম্ভ হ'ব পাঠদান ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ৰাজ্যখনৰ বিজেপি নেতা কমলেশ ৰামৰ বাসগৃহত দলীয় কৰ্মীসকলক সম্বোধন কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কমলেশ ৰামক বিজেপিৰ সম্পদ বুলিও অভিহিত কৰে মুখ্যমন্ত্ৰীজনে প্ৰাক্তন সাংসদ ডঃ ৰবীন্দ্ৰ কুমাৰ ৰায়ক ঝাৰখণ্ড বিজেপিৰ কাৰ্যকৰী সভাপতি হিচাপে নিযুক্তি
বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই কাৰ্যকৰী সভাপতি হিচাপে নিযুক্তি দিয়ে ৰায়ক ছত্তীশগড়ৰ ৰায়পুৰৰ জগন্নাথ মন্দিৰত দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু জগন্নাথ মন্দিৰত পূজা অৰ্চনা আগবঢ়াই মনোবাঞ্ছা পূৰণাৰ্থে প্ৰাৰ্থনা কৰে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে গুজৰাটৰ উধনা ৰেলৱে ষ্টেচনত বিৰ দি বাট নোপোৱা অৱস্থা দীপাৱলী আৰু ছট পূজা উপলক্ষে ষ্টেচনটোত ভিৰ হয় বহুসংখ্যক ৰেল যাত্ৰী ৰেলযোগে নিজ নিজ লক্ষ্যস্থান অভিমুখে যাবলৈ ভিৰ কৰিলে ভিন্ন প্ৰান্তৰ যাত্ৰীয়ে ডি জে ক্লাৰ্ক কেণ্টৰ বিয়োগ দুৰাৰোগ্য কৰ্কট ৰোগেৰে যুঁজি হাৰ মানিলে ডি জে ক্লাৰ্ক কেণ্টে 58 বছৰ বয়সত মৃত্যু হয় ডি জে ক্লাৰ্ক কেণ্টৰ ছ'চিয়েল মিডিয়াযোগে ক্লাৰ্ক কেণ্টৰ পৰিয়ালে সদৰি কৰে এই খবৰ লেবাননৰ পাছত ইৰাণত আক্ৰমণ ইজৰাইলৰ ইৰাণৰ ৰাজধানী তেহৰাণত ধাৰাসাৰ বোমাবৰ্ষণ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে 1 অক্টোবৰত ইৰাণে ইজৰাইলত চলোৱা ক্ষেপণাস্ত্ৰ আক্ৰমণৰ প্ৰতিশোধ ইজৰাইলৰ ইজৰাইলৰ আক্ৰমণৰ বাবে সাময়িকভাৱে বন্ধ ইৰাণৰ অসামৰিক বিমান পৰিবহণ সেৱা সলনি কৰা হৈছে তেহৰাণৰ পৰা চলাচল কৰিবলগীয়া কেইবাখনো বিমানৰ যাত্ৰাপথ বহুকেইখন বিমানৰ যাত্ৰা বাতিল কৰিছে ইৰাণৰ সামৰিক বাহিনীয়ে মধ্যপ্ৰাচ্যত আমেৰিকাৰ বিদেশ মন্ত্ৰীৰ ভ্ৰমণৰ সামৰণিৰ পাছতে ইৰাণত আক্ৰমণ ইজৰাইলৰ ছিৰিয়াই ইৰাণৰ আকাশমাৰ্গত ক্ষেপণাস্ত্ৰৰ উপস্থিতিৰ ধৰা পেলোৱাৰ কথা সদৰি কৰিছে ইজৰাইলে ইৰাণ আক্ৰমণ কৰাৰ পাছতে এতিয়া মধ্যপ্ৰাচ্যত সৃষ্টি হৈছে তীব্ৰ উত্তেজনা ইজৰাইলৰ ইৰাণ আক্ৰমণ সন্দৰ্ভত ফাইল হৈছে আমেৰিকাৰ গোপন পত্ৰ আমেৰিকাৰ চোৰাংচোৱা বিভাগে প্ৰস্তুত কৰিছিল দুটা ফাইল গোপন ফাইলত আছিল ইৰাণৰ বহুকেইটা সামৰিক ঘাটিৰ চোৰাংচোৱা উপগ্ৰহৰ ছবি তথ্য আৰু ক্ষেপণাস্ত্ৰৰ ভাণ্ডাৰৰ বিশদ বিৱৰণ বাংলাদেশত হিন্দু সংখ্যালঘুসকলৰ মহাসমাৱেশ সংখ্যালঘু হিন্দুসকলৰ সংগঠন বাংলাদেশ সনাতন জাগৰণ মঞ্চৰ আয়োজন কৰা এই সমাৱেশত লাখ লাখ হিন্দু লোকৰ সমাগম দেশখনত সংখ্যালঘু লোকৰ ওপৰত চলি থকা নিৰ্যাতন বন্ধ কৰা সম অধিকাৰ আৰু সুশাসনৰ দাবীত সমাৱেশ পুনৰ উত্তপ্ত হোৱাৰ দিশে বাংলাদেশৰ পৰিস্থিতি বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ বিৰুদ্ধে শ্বেখ হাছিনাৰ দল আৱামী লীগে আন্দোলনৰ কাৰ্যসূচী লোৱাৰ হুংকাৰ নোবেল বিজয়ী অন্তৱৰ্তীকালীন চৰকাৰৰ মুৰব্বী মহম্মদ ইউনুছৰ বিৰুদ্ধে অতি শীঘ্ৰে আন্দোলন কৰাৰ হুংকাৰ দিছে অন্তৱৰ্তীকালীন চৰকাৰৰ কাৰ্যকলাপত অসন্তুষ্ট হাছিনাৰ আৱামী লীগৰ অন্য এটা শাখা ছাত্ৰলীগক সন্ত্ৰাসবাদী সংগঠন হিচাপে ঘোষণা কৰিছিল চৰকাৰখনে অন্তৱৰ্তীকালীন চৰকাৰৰ ঘোষণাৰ পাছতে দেশখনত নিষিদ্ধ হৈছিল ছাত্ৰলীগ ইতিমধ্যে আৱামী লীগৰ শ্বেখ হাছিনাসহ 45 জন নেতা কৰ্মীৰ বিৰুদ্ধে জাৰি কৰিছে গ্ৰেপ্তাৰী পৰোৱানা অন্তৱৰ্তীকালীন চৰকাৰৰ বিৰুদ্ধে আৱামী লীগে ৰাজনৈতিক কাৰ্যকলাপ আৰম্ভ কৰাৰ প্ৰস্তুতি আৱামী লীগৰ সৰু সৰু ৰাজনৈতিক দলৰ সৈতে একত্ৰিত হৈ ৰাজনৈতিক কাৰ্যকলাপ দলটোৰ দেশখনত শীঘ্ৰে নিৰ্বাচন অনুষ্ঠিত নকৰিলে ৰাজপথত আন্দোলনৰ হুংকাৰ আগষ্ট মাহত গাদীচ্যুত হৈছিল শ্বেখ হাছিনা চৰকাৰ 5 আগষ্টত হেলিকপ্টাৰযোগে ভাৰতলৈ পলায়ন কৰিছিল তদানীন্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই হাছিনা চৰকাৰৰ পতনৰ পাছতে আৱামী লীগৰ কেইবাডজন নেতা কৰ্মীক গ্ৰেপ্তাৰ কৰিছিল নতুন অন্তৱৰ্তীকালীন চৰকাৰখনে ভাৰত কানাডাৰ শেহতীয়া সম্পৰ্কক লৈ News18 নেটৱৰ্কৰ সমীক্ষা এই সমীক্ষাত কেইবাটাও বিষয়ত মত প্ৰকাশ কৰিছে ভাৰতীয় নাগৰিকে প্ৰায় 4,000 লোকক সামৰি লোৱা এই সমীক্ষাত সোধা হৈছিল 8টাকৈ প্ৰশ্ন দ্বিতীয়খন টেষ্টত 113 ৰাণত পৰাস্ত ভাৰত ভাৰতৰ বিৰুদ্ধে 113 ৰাণত জয়ী নিউজিলেণ্ড 12 বছৰৰ মূৰত ঘৰৰ মাটিত টেষ্ট শৃংখলা হেৰুৱালে ভাৰতে 2-0 ব্যৱধানত টেষ্ট শৃংখলা দখল নিউজিলেণ্ডৰ 245 ৰাণ কৰি ইনিংছ সামৰে ভাৰতে আগৰতলাৰ MBB ষ্টেডিয়ামত ৰঞ্জী ট্ৰফীৰ খেল ত্ৰিপুৰা বনাম মুম্বাইৰ মাজত অনুষ্ঠিত হৈছে ৰঞ্জী ট্ৰফীৰ খেল দুয়োটা দলৰ মাজত অনুষ্ঠিত হ'ব 4খন খেল আঘাতপ্ৰাপ্ত ৰিয়ান পৰাগে স্থান নাপালে দক্ষিণ আফ্ৰিকাৰ বাবে ঘোষিত ভাৰতীয় দলত জয়পুৰত চলিছে ৰিয়ানৰ সোঁফালৰ কান্ধৰ আঘাতৰ চিকিৎসা ৰিয়ানক প্ৰয়োজন হ'ব দীঘলীয়া জিৰণিৰ ডিফুত ষষ্ঠ অসম মাষ্টাৰ্ছ গেমছৰ বেডমিণ্টন প্ৰতিযোগিতা কাৰ্বি আংলং জিলা ক্ৰীড়া সন্থাৰ আয়োজনত ডিফু ইনডোৰ ষ্টেডিয়ামত বেডমিণ্টন প্ৰতিযোগিতা অংশ ল'ব বিভিন্ন জিলাৰ পৰা 150 গৰাকী খেলুৱৈ নলবাৰীৰ ধমধমাৰ বিদ্যালয়ত ভয়ংকৰ ঘটনা সহপাঠীৰ কেচিৰ আক্ৰমণত আহত 10ম শ্ৰেণীৰ এজন ছাত্ৰ নলবাৰীৰ মহিনা হাইস্কুলত সংঘটিত হৈছে এই ঘটনা কাজিয়াৰ মাজতে সহপাঠীয়ে আক্ৰমণ কৰে ছাত্ৰজনক চাবুৱাৰ খিয়ালকাটি চাহ বাগিচাত দলবদ্ধ ধৰ্ষণ আৰক্ষীৰ জালত 4টা লম্পট বৰ্তমানে পলাতক আন এটা লম্পট কিশোৰীক ধৰ্ষণৰ লগতে ভিডিঅ' ৰেকৰ্ড কৰিছিল লম্পটকেইটাই ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত ঘটনাৰ তদন্ত আৰক্ষীৰ নলবাৰীৰ ককয়াত পত্নী হত্যাৰ অভিযোগত আটক স্বামী ধৃত লোকজন হীৰক নাথ মৃত মহিলাগৰাকী নৱনীতা দাস বিয়াৰ পাছৰে পৰা মহিলাগৰাকীক যৌতুক বিচাৰি অত্যাচাৰৰ অভিযোগ মহিলাগৰাকীৰ পৰিয়ালৰ
উদালগুৰিৰ ডিমাগুছিৰ বিদ্যালয়ত আজব ঘটনা পাঠদানৰ সময়তে অদ্ভুত আচৰণ কেইবাজনো ছাত্ৰীৰ চিকিৎসাৰ পাছতো অনুৰূপ আচৰণ ছাত্ৰীকেইগৰাকীৰ অন্ধবিশ্বাসৰ কবলত ছাত্ৰীকেইগৰাকীৰ অভিভাৱক শিৱসাগৰৰ অ' এন জি চি কাণ্ডৰ তদন্ত অব্যাহত আৰক্ষীৰ ঘটনাৰ মাষ্টাৰ মাইণ্ড অ' এন জি চিৰ কৰ্মচাৰী তাহিৰুল ইছলামৰ ঘৰত আৰক্ষীৰ পুনৰ অভিযান অ' এন জি চিৰ বিষয়াক গ্ৰেপ্তাৰৰ পৰিকল্পনা কৰি গ্ৰেপ্তাৰ হৈছিল কেইবাজনো অভিযুক্ত মুখ্যমন্ত্ৰীলৈ হাতযোৰ কৰি বিদ্যালয় স্থানান্তৰ নকৰিবলৈ আহ্বান কনকট শিক্ষাৰ্থীৰ ছয়গাঁও শিক্ষা খণ্ডৰ অন্তৰ্গত চৰাইমাৰী মেৰগান্দা প্ৰাথমিক বিদ্যালয়ত স্থানান্তৰক লৈ উত্তাল প্ৰতিবাদ প্ৰতিবাদমুখৰ দক্ষিণ কামৰূপৰ সোণতলী উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিৰ বিৰুদ্ধে এই প্ৰতিবাদ শিক্ষাৰ্থীসকলৰ সভাপতি আমজাদ হক চৌধুৰীৰ বিৰুদ্ধে পাঁচ শতাধিক ছাত্ৰীয়ে সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ কামাখ্যা ৰেল ষ্টেচনত জব্দ বৃহৎ পৰিমাণৰ জালনোট ৰেল আৰক্ষীৰ জালত বিহাৰৰ দুই সৰবৰাহকাৰী ধৃত মহম্মদ আছিক আৰু ছাউদ আলম দুয়োজনৰ পৰা জব্দ 30,44,500 টকাৰ জালনোট গুৱাহাটীৰ পৰা জালনোট দিবলৈ আহিছিল লোক দুজন মহানগৰীৰ মালিগাঁৱৰ গোখালাত ফেশ্বন শ্ব' অসমৰ কেইবাখনো জিলাৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰে ফেশ্বন শ্ব'ত নৰ্থ ইষ্ট স্পাৰ্কলিং স্কাইৰ উদ্যোগত অনুষ্ঠিত হয় এই ফেশ্বন শ্ব' বিদেশ ভ্ৰমণলৈ অসম বিধানসভাৰ আঞ্চনীয়া দল বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ নেতৃত্বত ছিংগাপুৰ ফিলিপাইনছ আৰু অষ্ট্ৰেলিয়া ভ্ৰমণ কৰিব দলটোৱে কমনৱেলথ পাৰ্লিয়ামেণ্টাৰী এছ'চিয়েচনৰ বৈঠকতো ল'ব অংশ ধেমাজিৰ কাছাৰী ময়দানৰ বাকৰিত গ্ৰন্থ উৎসৱৰ আৰম্ভণি শনিবাৰৰ পৰা নদিনীয়াকৈ অনুষ্ঠিত হ'ব এই ইতিমধ্যে হৈছে গ্ৰন্থ উৎসৱ ধেমাজি গ্ৰন্থ উৎসৱত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰৰ 60খনকৈ বিপণীয়ে অংশগ্ৰহণ কৰিছে জাজৰি উচ্চতৰ মাধ্যমিক আদৰ্শ বিদ্যালয়ত উখল মাখল পৰিৱেশ প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহ উপলক্ষে বিশাল সাংস্কৃতিক শোভাযাত্ৰা শোভাযাত্ৰাত অংশগ্ৰহণ কৰে জনপ্ৰিয় অভিনেতা মোহন খ্যাত দ্বীপজ্যোতি কেওটে মহানগৰীৰ খানাপাৰাৰ গণেশ মন্দিৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী উদযাপন শনিবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচী প্ৰথম দিনা উলিওৱা হ'ল বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা 1972 চনতে স্থাপন হৈছিল বিদ্যালয়খন হাজোৰ টুকুৰা দিয়া যুৱ সমাজৰ উদ্যোগত শনি পূজাখনি এইবেলি ভৰি দিলে আধা সংখ্যক পৰ্ষদ হাজোৰ ভিন্ন প্ৰান্তৰ ভক্তসকলে আহি ভিৰ কৰিলে পূজাস্থলী দীপাৱলী আৰু ধনতেৰছ উপলক্ষে উলুবাৰী ডেটামেচনে বিশেষ অফাৰ দিছে 29 তাৰিখে ধনতেৰছ উপলক্ষে পুৱা 8 বজাৰ পৰা খোলা থাকিব ডাটামেচন টংলাত জয়ৰংগম ৰাষ্ট্ৰীয় নাট সমাৰোহ 24 অক্টোবৰৰ পৰা 4দিনীয়া সমাৰোহ নাট সমাৰোহত অসমৰ কেইবাটাও দলৰ লগতে অৰুণাচলৰ নাট্যদলেও অংশগ্ৰহণ কৰে মঙলদৈ ইউথ ক্লাবত দুৰ্গোৎসৱৰ বঁটা বিতৰণ দৰং জিলাৰ 3খন পূজা কমিটিলৈ পূজা মণ্ডপৰ শ্ৰেষ্ঠত্বৰ পুৰস্কাৰ জিলা আয়ুক্ত পৰাগ কুমাৰ কাকতীয়ে প্ৰদান কৰে বঁটাসমূহ মহানগৰীৰ পাঞ্জাৱাৰীস্থিত শ্ৰীমন্ত শংকৰদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত ষ্টেট বেংক অফ ইণ্ডিয়া ষ্টাফ এছ'চিয়েচনৰ 11 ত্ৰিবাৰ্ষিক সন্মিলন উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰেও 7খন ৰাজ্যৰ 7টা চাৰ্কুলৰ সদস্যসকলে অংশ লয় এই সন্মিলনত বাইহাটা চাৰিআলিত পথৰ আধাৰশিলা স্থাপন বাইহাটা চাৰিআলিত নগাঁও বাইপাছৰ পৰা পুলিচ পইণ্ট হৈ পিয়লিখাটা বাইপাছলৈ নতুনকৈ নিৰ্মাণ কৰিবলৈ ওলোৱা পথৰ আধাৰশিলা স্থাপন কাৰ্যসূচীত অংশগ্ৰহণ বিধায়ক দিগন্ত কলিতা এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ